ভাল শ্ৰোতা হ'বলৈ মই সচেতনভাৱে চেষ্টা কৰোঁ আপুনি কথা পাতি ভাল নাপায় মই আকৌ কথা পাতি খুব ভাল পাওঁ অৱশ্যে মই চেলবেলাই কথা পাতি সময় পাৰ কৰাৰ কথা কোৱা নাই আজি আপোনাৰ লগত যেনেকুৱা কথা পাতিছোঁ তেনেকুৱা কথা পাতিবলৈ ভাল পাওঁ আপুনি এজন লেখক লিখেই অৰ্থাৎ নিজৰ লগত কথা পাতি আপুনি সময় কটাব পাৰে কিন্তু মোৰ নিচিনা মানুহৰ কাৰণে সময় কটোৱাটোৱেই জীৱনৰ আটাইতকৈ ডাঙৰ সমস্যা হৈ পৰিছে অৱশ্যে মোৰ নিচিনা আন বহুতো মানুহতকৈ এটা কথাত মই বেছি ভাগ্যৱান যে মই কিতাপ পঢ়ি খুব ভাল পাওঁ আৰু দিনটোৰ চৌবিছটা ঘণ্টাৰ ভিতৰত কেইবাটাও ঘণ্টা মই কিতাপ পঢ়ি কটাওঁ কিন্তু কেৱল কিতাপ পঢ়ি আপুনি জীৱনৰ সমস্ত শূন্যতা কেনেকৈ ভৰাব কিতাপ পঢ়ি পঢ়ি আমনি লাগিলে কাৰোবাৰ লগত মন খুলি দুআষাৰ সুখ দুখৰ কথা পাতিবলৈ মোৰ মন যায় কিন্তু মোৰ সীমিত অভিজ্ঞতাৰ পৰা দেখিলোঁ যে এই পৃথিৱীত ভালকৈ কথা পাতিব জনা মানুহৰ সংখ্যা খুব কম বেছিভাগ মানুহেই ভাৱৰ দুখীয়া অৰ্থাৎ তেওঁলোকৰ ক'বলগীয়া কথা বিশেষ একো নাই কিন্তু ক'বলগীয়া কথা থাককেই বা নাথাকক বেছিভাগ মানুহেই আনৰ কথা কেতিয়াও মনোযোগ দি শুনিব নোখোজে কেৱল নিজ কথাখিনি ক'বলৈ তেওঁলোকে সকলো সময়তে উচপিচাই থাকে কথা হ'ল ভাৱৰ আদান প্ৰদান ই নিজৰ বিদ্যা জাহিৰ কৰা অজুহাত নহয় কিন্তু আপুনি যদি কেৱল ক'বহে খোজে কেতিয়াও শুনিবই নোখোজে তেন্তে ভাৱৰ আদান প্ৰদান হ'ব কেনেকৈ ভাৱৰ আদান প্ৰদানেই যদি নহ'ল তেন্তে কথা পাতি লাভ কি মই নিজে বোধ হয় অলপ বেছিকৈ কথা কওঁ তাৰ প্ৰমাণটো আপুনি আজি নিজে পাইছেই কিন্তু মই যে আনৰ কথাও আন্তৰিক মনোযোগ দি শুনো তাৰ প্ৰমাণো আপুনি ইতিমধ্যে পাইছে